ভেৰি গুড মৰ্ণিং এভৰি ওৱান হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকলক স্বাগতম জনাইছোঁ আজিৰ আমাৰ এই ক্লাছটোলৈ চ' আমি আই টি ক্লাছ কৰি আছিলোঁ হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰৰ আৰু তোমালোকৰ আই টি ক্লাছৰ যিটো তোমালোকৰ লেচন আছে লেচনটোৰ নাম হ'ল আই চি টি স্কিল আই চি টি স্কিলৰ ওপৰত আমি ক্লাছটো কৰি আছোঁ ঠিক আছে আই হোপ আমাৰ যিটো আগৰ ক্লাছ আছে সেইটোতো ক্লাছ তোমালোকে ইতিমধ্যে চাইছা আৰু চাই পিনে এই ক্লাছটো তোমালোকে কৰিবলৈ আৰম্ভ কৰিছা যদি চোৱা নাই তেনেহ'লে মই কমেণ্ট বক্সত লিংকটো দি দিম তোমালোকে সেই লিংকত গৈ পিনে চাব পাৰা অ'কে এতিয়া যোৱাকালি কি যোৱাকালি আমি আঠ নম্বৰলৈ আলোচনা কৰিছিলোঁ আজি আমি নম্বৰৰ পৰা আৰম্ভ কৰিম নম্বৰৰ পৰা বাকীবিলাক যিবিলাক আমাৰ কুৱেশ্যন আনচাৰ আছে সেইবিলাক আমি আলোচনা কৰা আৰম্ভ কৰিছোঁ অ'কে চ' হাউ টু ইউজিং মাউচ টু চিলেক্ট ভেলুচ ইন ফৰ্মুলা যদি আমি ফৰ্মুলা চিলেক্ট কৰিব বিচাৰোঁ তেনেহ'লে মাউচটো আমি কেনেকুৱাকৈ ব্যৱহাৰ কৰিম মাউচ ব্যৱহাৰ কৰিও কেনেকৈ আমি ফৰ্মুলাখিনি চিলেক্ট কৰিব পাৰোঁ বা এণ্টাৰ কৰিব পাৰোঁ চ' এট ফাৰ্ষ্ট যেতিয়া আমি মাইক্ৰছফ অফিচ এক্সেলত এক্সেলৰ কথা কৈ আছোঁ বা যাক আমি কি বুলি ক'ম স্পীডশ্বীট বুলি ক'ম স্প্ৰীডশ্বীট স্পীডশ্বীটত কি কৰিম টাইপ ইজিকেল টু ইনচেল প্ৰথমে এটা চেলত মই যোৱাকালি কৈছিলোঁ চেল কোনটো হয় এনেকুৱাকৈ ৰ আৰু কলম থাকে আৰু এটাকৈ ঘৰ যিটো হৈছে এই ঘৰটো যে হৈছে এই ঘৰটোক কি বুলি ক'ব এইটোক ক'ব আমাৰ চেল বুলি এই চেলত প্ৰথমে কি এণ্টাৰ কৰিম প্ৰথমে এণ্টাৰ কৰিম ইজিকেলটো ঠিক আছে যেতিয়া কোনো এটা আমি ফৰ্মুলা ব্যৱহাৰ কৰোঁ তেতিয়া প্ৰথমে আমি ব্যৱহাৰ কৰিব লাগে ইজিকেলটো ঠিক আছে ক্লিক দ্য চেল চেলত ক্লিক কৰি পিনি ইজিকেলটো ব্যৱহাৰ কৰিম টাইপ প্লাছ তাৰপিছত আমি কি টাইপ কৰিব লাগিব প্লাছ টাইপ কৰিব লাগিব ক্লিক দ্য চেল আমি আকৌ চেলত চিলেক্ট কৰিব লাগিব টাইপ প্লাছ দেন ক্লিক দ্য সেল মানে যিমানখিনি অঙ্ক আমি তো যোগ করবো সিমানখিনি অঙ্ক কি করবো সিমটা সেল গিয়ে পিনে সেই অমাউন্টবিল ক্লিক লাগিব ঠিক আছে আর শেষক গিয়ে পিনে আমি কি লাগিব টাইপ এন্টার এন্টার টাইপ করে দিব লাগিব এন্টার টাইপ লগে লগে কি হব যিখিনি যোগ যোগখিনি উলাই যাব যে কিমান হল আরো সেই বস্তু উলাই যাব ঠিক আছে সো আমি মন রাখি যে টাইপ ইজিকেল টু ইনে চেল এটা চেলত ইজিকেল টু টাইপ কৰিব লাগে তাৰপৰা চিলেক্ট কৰিব লাগে ক্লিক কৰিব লাগে কয় কি ক্লিক কৰিব লাগে ক্লিক দ্য চেল চেলত ক্লিক কৰিব লাগে চেলত ক্লিক কৰা মানে কি বুজি পাওঁ মানে য'ত এমাউণ্টটো লিখা আছে সেই এমাউণ্টটো গৈ পিনে কি কৰিব লাগিব ক্লিক কৰিব লাগিব ঠিক আছে তাৰপিছত হাউ টু কপি এণ্ড মুভিং ফৰ্মুলা ফৰ্মুলা কি কৈছে মুভিং ফৰ্মুলাৰ ফৰ্মা ডান অ'কে হাউ টু কপি কপিং এণ্ড মুভিং ফৰ্মুলা ডান কোনো এটা ফৰ্মুলা আমি কেনেকুৱাকৈ কপি বা মুভ কৰিব পাৰোঁ কপি কৰা মানে আমি সাধাৰণতে সাধাৰণতে বুজি পাওঁ যে নকল কৰা এটাৰ পৰা এইটো এইটো যেনেকৈ আছে ইয়াতো তেনেকুৱাকৈ ছেম টু ছেইম এজ ইট ইজ ঠিক আছে আৰু মুভিং কৰা মানে কি ইয়াত এটা বস্তু আছে সেই বস্তুটোক সেইফালে লৈ যোৱা এইটো হ'ব মুভিং কৰা কিন্তু দুয়োটা বস্তু একেলগে থাকিব নোৱাৰে মুভ কৰিলে গ'লে এটাই থাকিব কিন্তু স্থানৰ পৰিৱৰ্তন হ'ব ঠিক আছে চ' কেনেকুৱাকৈ কৰিব পাৰোঁ আমি চ' নাম্বাৰ ওৱান কি কৰি আছো যে ক্লিক অন দ্য চেল উইথ দ্য ফৰ্মুলা চেলত গৈ পিনে আমি কি কৰিব লাগিব ফৰ্মুলাটো কি কৰিব লাগিব চিলেক্ট কৰিব লাগিব ঠিক আছে তাৰপিছত কি কৰি আছে নাম্বাৰ টু ৰাইট ক্লিক এণ্ড চিলেক্ট কপি ৰাইট ক্লিক কৰি আমি কি কৰিব লাগিব আমাৰ কপি কৰিব লাগিব অৰ প্ৰেছ কণ্ট্ৰল চি লগতে আমি জানো আমি কপি কৰাৰ শ্বৰ্টকাট কি কি হ'ব কণ্ট্ৰল কণ্ট্ৰল চি ঠিক আছে অন দ্য কীবৰ্ড কীবৰ্ডত আমি এনেকুৱাকৈ কি কৰিম আমি কপি কৰি ল'ম দেন কি কৰিম ক্লিক অন দা ফাৰ্ষ্ট চেল আমি মানে চেলত গৈ পিনে কি কৰিব লাগিব ক্লিক কৰিব লাগিব য'ত যিটো চেলত আমি সেই ফৰ্মুলাটো লৈ যাব বিচাৰোঁ চেলত আমি ক্লিক কৰিলোঁ হে আৰ ইউ হেভ টু কপি দ্য ফৰ্মুলা য'ত আমি ফৰ্মুলাটো কি কৰিব বিচাৰোঁ কপি কৰিব বিচাৰোঁ বা আমি কি কৰিব বিচাৰোঁ মুভ কৰিব বিচাৰোঁ ঠিক আছে নাম্বাৰ ফ'ৰ ৰাইট ক্লিক এণ্ড চিলেক্ট পেষ্ট পেষ্ট আমি তাৰপিছত ৰাইট ক্লিক কৰিম আৰু কি চিলেক্ট কৰিম পেষ্ট পেষ্ট কৰি দিম ঠিক আছে বা পেষ্টৰ কাৰণে আমি যিটো শ্বৰ্টকাট কি ব্যৱহাৰ কৰিব পাৰোঁ সেইটো হ'ল কি কণ্ট্ৰল ভি অন দ্য কীবৰ্ড কীবৰ্ডত আমি কণ্ট্ৰল ভিও ব্যৱহাৰ কৰিব পাৰোঁ অ'কে চ' ইয়াত বোৰ এইবিলাক বস্তু ইম্পৰ্টেণ্ট হয় তোমালোকে ফাৰ্ষ্ট ইয়াৰতে পৰি আহিছা যদি আমাৰ কোনো এটা টেক্স ব'ল্ড কৰিবলগীয়া হয় দেন কণ্ট্ৰল বি যদি আণ্ডাৰলাইন কৰিবলগীয়া হয় দেন কণ্ট্ৰল ইউ যদি ইটালি কৰিবলগীয়া হয় দেন কণ্ট্ৰল আই ঠিক আছে এইবিলাক বস্তু সৰু সুৰা বস্তু এইবিলাক বস্তু আশা কৰোঁ তোমালোকে জানা আগৰ পৰাই ঠিক আছে আফটার ডেট এগারো নম্বর হাউ টু শর্টিং ডাটা ইন এ স্প্রিড কোনো এটা ডাটা স্প্রিড শিটত কেন শর্ট করব আমি ঠিক আছে সর করে আনব বা সংলগ্ন পিনে আমি একটা বুঝবো শর্টিং শর্টিং করা ঠিক আছে সো এট ফার্স্ট হোয়াট উই নিড টু সিলেক্ট অল রস এন্ড কলমস সব কলম কি করব আমি সিলেক্ট ঠিক আছে ইয়াত র আর কলম আছে এই র কলমব আমি কি করেম সিলেক্ট করিলাম লম ঠিক আছে ডেট হ্যাভ টু বি শর্টেড সেইটো কি হব লাগিব শর্টেড হব লাগিব ঠিক আছে ক্লিক অন ডাটা এন্ড সিলেক্ট শর্ট তারপর ডাটা ডাটাত গিয়ে পিনে কি করম আমি শর্টত গে ক্লিক করেম ঠিক আছে দিস উইল গিভ এ শর্ট ডায়লগ বক্স তাতে আমি দেখা পাম শর্ট ডায়লগ বক্স এটা ক্লিক অন শর্ট কি ওয়ান তার ওয়ান প্রেস করি আমার কী এন্ড সিলেক্ট টোটাল ফ্রম দ্য ড্র ড্রপ ডাউন আর তার পিছতে আমি ড্রপ ডাউনৰ পৰা টোটাল যিখিনি আছে হেকেন কি সিলেক্ট কৰিম আৰু দেন ক্লিক অন ওকে তাৰ পিছতে আমি ওকে ক্লিক কৰিম আমাৰ শৰ্ট শৰ্ট লিষ্ট হৈ যাব টা ঠিক আছে শৰ্টিং হৈ যাব ওকে আই হোপ ইউ আ আন্ডারস্ট্যান্ড সো আকৌ এবাৰ কৈ আছো কি কি কৰিম আমি প্ৰথমে তো ৰ আৰু কলম ব্লক সিলেক্ট কৰিম যিখিনি ডাটা আমি শৰ্ট এড কৰিব বিচাৰো ঠিক আছে তাৰ পিছৰ ডাটাত গৈব নে কি কৰিম আমি সিলেক্ট শৰ্ট শৰ্টটো সিলেক্ট কৰিম তাৰ পিছতে আমি কি কৰিম দেন উইল গিভ এ উই উইল গিভ এ শ্বৰ্ট ডাইলগ বক্স এটা ডাইলগ বক্স আমি পাম আৰু তাত গৈ পিনে কনট্ৰল মানে আমি কণ্ট্ৰল নহয় কি কি ওৱান প্ৰেছ কৰিম ঠিক আছে শ্বৰ্ট কি ওৱান প্ৰেছ কৰিম এণ্ড চিলেক্ট ট'টেল ফ্ৰম দ্ৰপ ডাউন আৰু তাৰ পৰা আমি ট'টালখিনি কি কৰি চিলেক্ট কৰি ল'ম দেন অ'কে মাৰি দিম আহি যাব ঠিক আছে আফটাৰ ডেট টুৱেলভ এইটো বেছি ইম্পৰ্টেণ্ট নহয় এঘাৰ নম্বৰটো বেছি ইম্পৰ্টেণ্ট নহয় বাছ তোমালোকে জানি ৰাখিবলৈ ভাল আৰু অ'কে হাউ টু ফিল্টাৰিং ডাটা ইন এ স্প্ৰিট শ্বিট স্প্ৰিড শ্বিটত আমি কেনেকুৱাকৈ ডাটা এটা ফিল্টাৰ কৰিব পাৰোঁ চ' ক্লিক অন দ্য অটোফিল আইকন অন দ্য টুল বাৰ অটোফিলত গৈ পিনে টুলবাৰত আছে অট'ফিল অটোফিলত যাব লাগিব ঠিক আছে ক্লিক অন দ্য ফিল্টাৰ ফৰ হা পাৰ্টিকুলাৰ কলম ক্লিক অন দ্য ফিল্টাৰ ফিল্টাৰ ক্লিক অন দ্য ফিল্টাৰ ফৰ পাৰ্টিকুলাৰ কলম পাৰ্টিকুলাৰ কলমটো তুমি কি কৰিব লাগিব ফিল্টাৰত গৈ পিনে চাৰ্চ কৰিব লাগিব দেন অ'কে তাৰপিছত অ'কে মাৰি দিবা আহি যাব যিখিনি তুমি বিচাৰি আছা সেইখিনি আহি যাব ঠিক আছে আফটাৰ ডেট হাউ টু হাউ টু প্ৰটেক্টিং প্ৰটেক্টিং স্পীডশ্বীট উইথ পাছৱৰ্ড কোনো এটা স্প্ৰীডশ্বীট আছে তাত আমি পাছৱৰ্ড কেনেকৈ লগাই দিব পাৰোঁ ছ' ক্লিক অন টুলছ এণ্ড চিলেক্ট চিলেক্ট প্ৰটেক্ট স্প্ৰীডশ্বীট প্ৰথমে কি কৰিব লাগিব টুলছ ক্লিক কৰিব লাগিব টুলছ এণ্ড চিলেক্ট প্ৰটেক্টেড স্প্ৰীডশ্বীট বুলি এটা ঠাই আছে অঁ তাত গৈ পিনে চিলেক্ট কৰিম এ প্ৰটেক্ট ডকুমেণ্ট ডাইলগ বক্স এ পিয়াৰ এটা ডাইলগ বক্স আহিব টাইপ ইন এ পাছৱৰ্ড এটা ড দিম টাইপ দ্য সেম পাসওয়ার্ড ইন দা কনফার্ম কনফার্মওয়ার্ড দিম ওকে ওকে আফটার ফোরটিন এক্সাম্পল অফ প্রেজেন্টেশন সফটওয়্যার এভেবল প্রেজেন্টেশন্টওয়ার বহুতো আছে লিব্রো অফিসেস মাইক্রোসফট অফিস পয়েন্ট হ্যাঁ ওপেন অফিস ইমপ্রেস গুগল স্লাইট এইবাক সব কি হয় আমার প্রেজেন্টেশন করা সফটওয়্যার হয় প্রেজেন্টেশন দিয়ে সফটওয়্যার হয় ঠিক আছে তারপর হাট আর দ্য হোৱাট আৰ দ্য ষ্টেপছ টু ষ্টাৰ্ট লিব্ৰ অফিচ ইমপ্ৰেছ লিব্ৰাৰ কথা কৈছে লিব্ৰ অফিচ ইমপ্ৰেছ ষ্টাৰ্ট কৰাৰ কি কি ষ্টাফ হ'ব পাৰে চ' এট ফাৰ্ষ্ট উই নিড টু এনচিয়'ৰ ডেট হা দ্য লিব্ৰ অফিচ দ্য লিব্ৰ অফিচ ইমপ্ৰেছ ইজ ইনষ্টল ইন আৱাৰ কম্পিউটাৰ চ' দিছ ইজ দ্য বেচিক ক্ৰাইটেৰিয়া অ'কে যদি তোমালোকৰ কম্পিউটাৰত লিব্ৰাটো ইনষ্টলে কৰা নাই ছফ্টৱেৰটো ইনষ্টলে কৰা নাই তেনেহ'লে হাউ হাউ কেন ইউ ৰান দ্য লিব্ৰ অফিচ ইমপ্ৰেছ ঠিক আছে চ' নাম্বাৰ টু নাম্বাৰ টু টাইপ লিব্ৰ অফিচ ইমপ্ৰেছ ইন দ্য চাৰ্চ বাৰ্ড অফ উইণ্ড' তুমি তাৰপিছত কম্পিউটাৰত গৈ পিনে চাৰ্চ বাৰ্ডত কি কৰিবা উইণ্ড'ৰ চাৰ্চ বাৰ গৈ পিনে লিব্ৰ অফিচ ইমপ্ৰেছ বুলিমপ্ৰেছ ফ্ৰম দা চাৰ্চ ৰেজাল্ট চাৰ্চ ৰেজালৰ পৰা লিব্ৰি অফিম্ৰেছ তুমি লিব্ৰ অফিচ ইমপ্ৰেছ উইল বি অপেন তাৰপিছত অপেন হৈ যাব এ ব্লাংক প্ৰেজেণ্টেচন উইল অপেন তাৰপিছত এটা তুমি ব্লাংক প্ৰেজেণ্টেশ্যন পেজ অপেন কৰি ল'বা আৰু এনেকুৱা তোমাৰ লিব্ৰ অফিচ ইমপ্ৰেছ কি হ'ব ষ্টাৰ্ট হৈ যাব ঠিক আছে খুব সহজ এইবিলাক বস্তু চ' হোৱাট দা নেক্সট ছেভ এ প্ৰেজেনটেশ্যন চ' হাউ টু ছেভ এ প্ৰেজেণ্টেশ্যন চ' যিকোনো এটা বস্তু হ'লে আমি ক'ত যাব লাগিব দেন চিলেক্ট ছেভ এছ ছেভ এছ চিলেক্ট কৰিব লাগিব য'ত আমি কোনো এটা বস্তু বা কোনো এটা কোনো এটা প্ৰেজেণ্টেশ্যন ছেভ কৰিব বিচাৰোঁ সেই ফাইলটোত গৈ পিনে আমি কি কৰি ল'ম চিলেক্ট কৰি ল'ম আফটাৰ দে জেন ইজ দ্য নেম অফ ইয়াৰ চইচ তুমি তোমাৰ নামটো কি কৰিব পাৰা তোমাৰ নাম মানে কি সেই ফাইলটোৰ নামটো চেঞ্জ কৰি দিব পাৰা ক্লিক অন ছেভ তাৰপিছত তুমি ছেভ কৰি দিবা বাছ হৈ গ'ল ঠিক আছে আফটাৰ ডেট এ ষ্টেপছ টু ক্ল'জ ইট প্ৰেজেণ্টেশ্যন এটা প্ৰেজেণ্টেশ্যন আমি কেনেকৈ কেনেকৈ কেনেকুৱা ধৰণে ক্ল'জ কৰিব পাৰোঁ এট ফাৰ্ষ্ট উই নিড টু ভিজিট কি ফাইল আমি ফাইলত ফাইলত যাবই লাগিব দেন চিলেক্ট ক্ল'জ ফ্ৰম দ্য ড্ৰপ ডাউন তাৰপিছত ফাইলত ক্লিক কৰাৰ পিছত যিখিনি বস্তু ওলাব ড্ৰপডাউন হ'ব তাৰ পৰা আমি ক্ল'জ অপশ্যনটো ক্লিক কৰিম তেতিয়া আমাৰ ক্ল'জ হৈ যাব ঠিক আছে আফটাৰ ডেট ষ্টেপছ টু অ'পেন এ প্ৰেজেণ্টেশ্যন এটা প্ৰেজেণ্টেশ্যন আমি কেনেকুৱাকৈ অ'পেন কৰিব পাৰোঁ ছ' এট ফাৰ্ষ্ট অপেন লিব্ৰ অফিচ ইমপ্ৰেছ লিব্ৰ অফিচ ইমপ্ৰেছত আমি ক্লিক কৰিম অ'পেন কৰিম ক্লিক অন ফাইল ফাইলত ক্লিক কৰিম দেন চিলেক্ট চিলেক্ট অ'পেন ফ্ৰম দ্য ড্ৰপ ডাউন ড্ৰপ ডাউনৰ পৰা অ'পেনত আমি অপশ্যনত ক্লিক কৰি দিম ব্ৰাউজ এণ্ড চিলেক্ট দ্য ফুল্ডাৰ হেয়াৰ ইউ হেয়াৰ ইউ আৰাইল ইজ ছেভ য'ত আমাৰ ফাইলটো ছেভ হৈ আছে সেইটোত গৈ পিনে আমি কি কৰিম আমাৰ ফাইলটো চিলেক্ট কৰিম দেন চিলেক্ট দ্য ফাইল ফাইল চিলেক্ট কৰিলোঁ ক্লিক অন অ'পেন তাৰপিছত অ'পেন কৰা তাৰমানে মানি ল'বা যে কোনো এটা প্ৰেজেণ্টেশ্যন তোমালোকে আগতে ছেভ কৰি ৰাখিছা সেইটো তোমালোকে ক'ৰবাত গৈ পিনে দেখুৱাব লাগে দেন দেন কেনেকৈ তুমি অ'পেন কৰিবা এট ফাৰ্ষ্ট আমি লিভাৰ অফিচ ইনফেচটো আৰম্ভ কৰি ল'ম অ'পেন কৰি ল'ম তাৰপিছত আমি ক্লিক কৰিম ফাইলত ফাইলত ক্লিক কৰাৰ পিছত আমি যিখিনি ড্ৰপ ডাউন হ'ব তাৰ পৰা চিলেক্ট কৰিম যিখিনি বস্তু আমি যিটো ফাই যিটো প্ৰেজেণ্টেশ্যনত যিটো আমি চেক কৰি ৰাখিছোঁ যিটো নাম নামাকৰণ কৰি ৰাখিছোঁ তাৰ পৰা আমি চিলেক্ট কৰি ল'ম ফাইলটো ফাইল চিলেক্ট কৰাৰ পিছত অ'পেন মাৰি দিম বা ক্লিক কৰিলে অ'পেন হৈ যাব ঠিক আছে আফটাৰ ডেট হাউ টু প্ৰিণ্ট এ প্ৰেজেণ্টেশ্যন এটা প্ৰেজেণ্টেশ্যন আছে কেনেকৈ আমি প্ৰিণ্ট কৰিব পাৰোঁ একদম চ' চিম্পুল কণ্ট্ৰল পি ঠিক আছে চ' ক্লিক অন ফাইল আমি ফাইলত যাব লাগিব ডেন চিলেক্ট প্ৰিণ্ট আমি ফাইলত গৈ পিনিও প্ৰিণ্ট আহিব পাৰোঁ বা কণ্ট্ৰল পি ক্লিক কৰিলেও হৈ যায় ঠিক আছে এই প্ৰিণ্ট ডাইলগ বক্স ইজ ডিছপ্লেড এটা ডিছপ্লে কৰিব প্ৰিণ্ট ডাইলগ বক্স আমি দেখা পাম এটা চিলেক্ট দ্য নাম্বাৰ অফ কপিচ ই ওৱান টু প্ৰিণ্ট তাৰপৰা প্ৰিণ্টৰ যিবিলাক অপচন থপশ্যন থাকে যে কি কিমানখিনি পেজ আমি বিচাৰোঁ বা যিখিনি পেজ আছে পেজেছখিনি আমি কালাৰিং বিচাৰোঁ ব্লেক এণ্ড হোৱাইট বিচাৰোঁ এইবিলাক বস্তু আৰু আফটাৰ ডেট ফাইভ ক্লিক অট অ'কে দেন আম উই নিড টু ক্লিক ইন দ্য অ'কে ঠিক আছে অ'কে মাৰি দিলে পেইড হৈ যাব কাগজটো ওলাই আহিব অ'কে আফটাৰ ডেট কি কৈছে এডিং শ্লাইড টু এ টু এ প্ৰেজেণ্টেশ্যন আমি প্ৰেজেণ্টেশ্যনত কেনেকৈ এক্সট্ৰাকৈ শ্লাইড মানে এড কৰিব পাৰোঁ চ' নাম্বাৰ ওৱান ক্লিক অন চ্লাইড শ্লাইডত গৈ ক্লিক কৰা আৰু ছিলেক্ট নিউ ছাইড ফ্ৰম দ্য ড্ৰপ ডাউন আৰু তাৰপিছত গৈ পিনে নিউ শ্লাইড যিটো য'ত আছে শ্লাইডত গৈ পিনে তাত গৈ তুমি যদি ক্লিক কৰা তেনেহ'লে আহি যাব বা তুমি এটা শ্বৰ্টকাট কাম কৰিব পাৰা সেইটো হ'ল যে কণ্ট্ৰল এম টি পি দিয়া তোমালোকৰ নতুনকৈ এটা প্ৰেজেণ্টেশ্যন আৰম্ভ হ'ব প্ৰেজেণ্টেশ্যনত এটা নতুনকৈ শ্লাইড আৰম্ভ হ'ব প্ৰেজেণ্টেশ্যনৰ শ্লাইড কি বস্তু তোমালোক জানা নাই শ্লাইড মানে হ'ল এখনকৈ পেজ ঠিক আছে প্ৰেজেণ্টেশ্যনৰ এইবিলাক এখনকৈ পেজ ঠিক আছে এইবিলাক শ্লাইড বুলি ক'ম এইখন এখনক শ্লাইড বুলি ক'ম তাৰপিছত কি কৰি আছে ডিলেটিং এটা ক্লিক অনা শ্লাইড ফ্ৰম দ্য ড্ৰপ ডাউন আৰু তাৰপিছত তাৰ পৰা ডিলেটত গৈ পিনে ক্লিক কৰিব ঠিক আছে হৈ যাব আফটাৰ ডেট এলাইলাই ৰাইটাৰ জাষ্টিফাইড চ'

যেতিয়া আমি ৰাইটত ক্লিক কৰি দিম এলাইনিং টেক্স ৰাইট ক্লিক কৰি দিম ৰাইটৰ পৰা আৰম্ভ হ'ব যেতিয়া চেণ্টাৰত ক্লিক কৰি দিম চেণ্টাৰৰ পৰা মিডিলৰ পৰা আৰম্ভ হ'ব ঠিক আছে এনেকুৱাকৈ আমি কৰিব পাৰোঁ ঠিক আছে ক'ত আছে মনত ৰাখিব পেৰাগ্ৰাফ ছেকশ্য়নত আছে এইবিলাক বস্তু তাৰপিছত চেঞ্জিং টেক্স কালাৰ টেক্স কালাৰ ক'ত আছে ফ্ৰণ্ট কালাৰ টেক্স কালাৰ চেঞ্জ কৰিব বিচাৰিলে টেক্স কালাৰ মানে কি এই লেখাটোৰ কালাৰ ঠিক আছে যিটো যেনেকৈ ইয়াত ব্লেক কালাৰত দিয়া আছে লিখাৰ কালাৰবিলাক চেঞ্জ কৰিবৰ কাৰণে ফ্ৰণ্ট কালাৰ ব্যৱহাৰ কৰোঁ সেন্দাৰতে ঠিক আছে আফটাৰ ডেট

inserting uh, clips art clip art and images in presentation so how do we insert clip uh, clip art and images in our presentation so click at first we need to click the insert button from the menu okay select image uh, and um, and insert image dialog box appear so you can see there was a uh, there was appear some uh, one uh, insert image dialog box okay one box is appear then browse থ্ৰু ফুলডাৰ এণ্ড চিলেক্ট দ্য ইমেজেছ হোৱাট এভাৰ ইউ ওৱান ওৱান টু ইউজ চ' হোৱাট এভাৰ ইমেজেছ ইউ ৱান টু ইউজৰ ইন ইউৰ প্ৰেজেণ্টেশ্যন জাষ্ট চিলেক্ট ডেট থিং এণ্ড ক্লিক অন অ'পেন ঠিক আছে যদি তোমালোকক অপেনত ক্লিক কৰি দিয়া দেন দ্য ইমেজ গয়িং টু বি ইনচাৰ্ট ইন ইউৰ প্ৰেজেণ্টেশ্যন অ'কে চ' ইমানেই চিম্পুল হয় বস্তুবিলাক আই থিংক ইয়াৰ পৰা আমাৰ ক্লাছটো শেষ হ'ব ঠিক আছে দিছ ইজ মি বিজু ভকত ঠিক আছে চ' আজিৰ ক্লাছটো ইমানতে থাকিল এই পাতটো আমাৰ ট'টেলি কমপ্লিট হৈ গ'ল আমাৰ শালাগুড়া পপুলাৰ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ ছাত্ৰ ছাত্ৰীসকলক মোৰ উদ্দেশ্য কৰি এইখিনি ভিডিঅ' বনোৱা আই হোপ তোমালোকে এইখিনি বস্তু বুজি পাইছা যদি পোৱা নাই দেন লেট মিনো অ'কে তোমালোকে মোক ফোন বা মেছেজ কৰিব পাৰা অ'কে চ' যদি বাকী কোনোবাও যদি তোমালোকে বুজি পোৱা নাই বা বুজি পাইছা বা প্ৰেক্টিকেল থ্ৰু উইথ দ্য প্ৰেক্টিকেল তোমালোকে বুজাই দিব লাগে দেন লেট মিনো অ'কে চ' আজিলৈকে মানে জয় হিন্দ জয় ভাৰত